প্ৰণাম জ্যেষ্ঠ পিতা। আপোনাৰ আজ্ঞা পাই আহি পালো মই। পাৰ্থপুত্ৰ অভিমন্যু বীৰে আজ্ঞা পালে জ্যেষ্ঠজন পিতৃদেৱতাৰ। খেলা ৰঙে ভেদ কৰি চক্ৰবেহু আচাৰ্য জোনৰ ৰাখিব পাৰিব ক্ষতি বন্ধ পক্ষ। যুগ যুগান্তৰে হৈ ৰব অজৰ অমৰ। কান্দি উঠে কান্দি উঠে কান্দি উঠে প্ৰাণ মোৰ দেখি তোৰ সুকোমল চন্দহেন মুখনি। জ্যেষ্ঠ পিতা জ্যেষ্ঠ পিতা চৰণত ধৰি মই কৰিছো মিনতি। নকৰিব নকৰিব মনত বেজাৰ। অধমক আখিৰিকে দিয়ক বিদায়। অৰ্জুনীৰ ৰণ প্ৰভাৱত স্তম্ভিত কম্পিত হব কৰ্ণ দুৰ্যোধন। সোণাৰী চক্ৰবেহু হব সন্মান। পুত্ৰ মোৰ পাণ্ডৱৰ ধ্ৰুৱ তৰা তই হিয়াৰ আকাশৰ তয়ে বংশৰ প্ৰদীপ। এই নিষ্ঠুৰ যুধিষ্ঠিৰে এতিয়াও ভাবি চাও পুনৰবাৰ। ধৰ্মৰাজ জ্যেষ্ঠ পিতা মোৰ বীৰময় পুত্ৰ অৰ্জুনৰ বীৰময় মহাশক্তিধৰ। কিয় বীৰ ধৰ্ম নকৰি পালন? কুৰুক্ষেত্ৰ ৰণ প্ৰাংগণত দুহাত সাৱতি কৰো নিষ্ফল জীৱন। জ্যেষ্ঠ পিতা দেৱতা মহান আজি মই অতি ভাগ্যৱান। পিতৃদেৱ দিয়ক বিদায়। নহলে আপোনাৰ চৰণত অনুমতি বিচাৰি অধমে আচাৰি মোৰ আহি কাহি মৃত্যু কৰিম বৰণ। অভিমন্যু অভিমন্যু পিতৃদেৱ অভিমন্যু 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 পৰিষ্কাৰ হল মোৰ মন। বীৰ তুমি মহাশক্তিধৰ। যোৱা বাচা সাদৰেৰে মই কৰিছো আশীৰ্বাদ। অতি শীঘ্ৰে ৰণসজ্জা কৰি নিজকে কৰাকৈ প্ৰস্তুত। জ্যেষ্ঠ পিতা পুত্ৰ হৃদয়ৰ ভক্তিৰ প্ৰণাম কৰিব গ্ৰহণ। মই এতিয়া বিদায় সেমাকিলো। যোৱা বাচা কিয় আজি তোমাৰ বিখানিত মন? আনদিনা হাঁহিৰে বিৰিঙি থকা পদুমৰ পাহিতেনি মুখনি তোমাৰ কিয় আজি হঠাতে জয় পৰি গ'ল? নাজানো বাইদেউ, কিয় আজি মন অতিকে চঞ্চল। প্ৰভু দিছো যিমানে মনত দুগুণে কপনি মোৰ উঠিছে প্ৰাণতে। বাইদেউ কি হ'ব আজি বাৰু মোৰ? ফণিতি সুভদ্ৰা মোৰ প্ৰাণ ফণিতি ত্ৰিভুৱনে বিজয়ী ফাল্গুনীৰ ভাৰ্যা হৈ জগত ঈশ্বৰ কৃষ্ণৰ ফণি হৈ কিবা ভয়ে হৈছা আকুল। ফণি প্ৰাণ ফণিতি অনৰ্থকে কথা ভাবি মনোকষ্ট নিদিবি প্ৰাণত। বাইদেউ যিমানেই সান্তনা লভিছো মনত সিমানেই অন্তৰত উঠিছে কপনি। বাইদেউ ফণিতি শেষ নিশা দেখো একে ভয়ানক সপোন। মোক যেন কিবা এটা বিকট জন্তুৱে খাবলৈ খেদি আহিছে আৰু কৈ গৈছে সুভদ্ৰা কান্দিব লাগিব তই, কান্দিব লাগিব তই, বুকু ভাঙিব
কপুথৰ পানী ময়ো ভাবিছো মনত সঁচাকৈ ভয় লগা সপোন নাজানো কি শুনো মই আজি আৰু কালি জননী পৰিছে মনতে জননী গতিকে তীব্ৰ কণ্ঠস্বৰ সত্য যদিও দেখিলা তুমি সেই সপোন দেখা বিকট মূৰ্তিৰ সেই ৰাতিৰ সপোন তথাপিতো নাই কোনো চিন্তাৰ কাৰণ বাইদেউ জয় হক প্ৰতিদ্বন্দ্বী পঞ্চ পাণ্ডৱৰ ধৰ্মৰ প্ৰভাৱ ৰব চিৰদিন কৃষ্ণ পঞ্চ পাণ্ডৱৰ বাইদেউ চোৱা চোৱা ভনীতি আহি পালে প্ৰাণধন অন্য মোৰ মামাৰ জনৰ বাতৰি জননী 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 বাছা জননী হবি আচলৰ ধনবোৰ বকুল মানি ভনীতি এনেহেন ভাগ্যৱান পুত্ৰ লাভ কৰি মিছাতে চিন্তা কৰিছিলা তুমি সঁচা সঁচা জননী আজি মই অতি ভাগ্যৱান কুৰুক্ষেত্ৰ সমৰত আজি পাণ্ডৱৰ সেনাপতি মই সেইহে পুত্ৰক তোমাৰ দুয়ো জননীয়ে আনন্দেৰে বিদায়ৰ দিয়া আশীৰ্বাদ কি কলি বাছা যাবি তই কুৰুক্ষেত্ৰ মহাসমৰলৈ একমাত্ৰ পুত্ৰ তই মোৰ নকৰিবি সৰ্বনাশ মাতৃহীনয় হাই সন্মুখত আজি মোৰ মহান কৰ্তব্য এই ৰণতেই আছে আই বিজয় গৌৰৱ বাছা পিতৃদেৱ লিপ্ত আছে নাৰায়ণী সেনাৰ লগত সেই সুযোগতেই আচাৰ্য দুনৈ চক্ৰবেহুৰ কৰিছে আয়োজন চক্ৰবেহু আজিৰ ৰণত চক্ৰবেহু ভেদ কৰা বীৰ নাই আৰু অন্যজন পাণ্ডৱ পক্ষত সেইবাবে ধৰ্মৰাজ বিষণ্ণ বদন আজিৰ ৰণত যদি পাণ্ডৱৰ হৈ পৰাজয় তেন্তে ধৰ্মৰাজে কৰিব লাগিব কৌৰৱৰ চৰণত দাসত্ব স্বীকাৰ বিজয়ী পিতৃৰ উপযুক্ত পুত্ৰ ৰূপে যেন খ্যাতি ৰাখিব পাৰো আজিৰ ৰণত তাৰ বাবে মোক আশীৰ্বাদ দিয়াই নকৰিবা চিন্তা তুমি ভাগ্যৱানে পুত্ৰ লাভ কৰি তোমাৰ পুত্ৰই যাওঁতে যুগীয়া কীৰ্তি ৰাখিব ধৰাতে নিশাতে পুত্ৰক ইয়াৰ কিবাতে সৈতে জয়লাভ সত্যমানত নদেখিবা চকুল জননী বাছা আহিব যেতিয়া পিতা গধূলি বেলিকা শুনিব যেতিয়া মোৰ বিজয় কাহিনী কোৱাচোন জননী কিমান যে আনন্দ পাব পিতাই মনত বাছা হাই যাবি তই ৰণক্ষেত্ৰলৈ একমাত্ৰ পুত্ৰ তই মোৰ নকৰিবি অনাতিথি মোক বাছা নকৰিবি অনাতিথি হাই শুনাহেৰা আৰাধ্য জননী হয় যদি জয়লাভ মোৰ সেবিম দুয়োৰে আহি যুগল চৰণ কিন্তু দৈৱ দুৰ্ভাগ্যত পৰি নোৱাৰো যদি ঘূৰিব পুনৰ হে মোৰ আৰাধ্য জননী জানিবা নিশ্চয় আজি এই হ'ব মোৰ
জীৱনৰ জয়যাত্ৰা হ'ব আজি মোৰ শুভক্ষণ চাপিল ওচৰ আনন্দেৰে বিদায় দিয়া মোক প্ৰিয়তম উত্তৰা জীৱনৰ আজি অতিশয় আনন্দী ধৰ্মৰাজে নিৰ্যাসে যাচিছে সন্মান কুৰুক্ষেত্ৰ সমৰত তুমি আজি পাণ্ডৱৰ সেনাপতি ইয়াতকৈ জানো সৌভাগ্য লাগে আমাক তাৰ বাবে প্ৰিয়ে তাৰ বাবে ঈশ্বৰক দিয়া ধন্যবাদ আৰু তাৰ লগতে প্ৰিয়ে জনোৱা প্ৰাৰ্থনা বিজয়ী পিতৃৰ উপযুক্ত পুত্ৰ ৰূপে যেন খ্যাতি ৰাখিব পাৰো আজিৰ ৰণত সপ্তৰথীয়ে মোক কৰিছে আহ্বান হাঁহি হাঁহি মই চক্ৰবেহুত কৰিম প্ৰৱেশ পাণ্ডৱৰ ৰাখিম সখ্যাতি চোৱা চোৱা প্ৰিয়তম সকলোৱে যাচিছো বিদায় উত্তৰা অভিশাপ থাকিব লগত প্ৰিয়তম সঁচাকৈ প্ৰিয়ে হয় যদি ভালেই কথা অভিমন্যু রূপে শুনা শুনা সুভদ্রার গর্ভত জন্ম লভি পাণ্ডৱ কুলত 16 বছৰ অন্তে ক্ষত্ৰিয়ৰ মাজত মহাবীৰ খ্যাতি লাভ কৰি পুনৰ পাবাস্থান চন্দ্ৰলোক শুনা আৰু ৰোহিণী ভাগ্যৰী হৈ কৰিব বিহাৰ এনেদৰে শেষ হ'ব মুনিৰ অভিশাপ এনেদৰে শেষ হ'ব মুনিৰ অভিশাপ এনেদৰে শেষ হ'ব মুনিৰ অভিশাপ শুনা শুনা ৰণৰে বাদ্য বাজিছে খগনে মোকেই আহ্বান কৰি সৈন্য সবে কৰে জয়ধ্বনি খগনে শুনিছো মই মহাসৈন্যৰ বুকুত কাৰোবাৰ মুক্তিৰ জয়গান কিবা বিপদ হ'ব যেন লাগিছে মনত কিবা বিপদ হ'ব যেন লাগিছে মনত আনন্দৰে বিদায় সম্ভাষণ যাচিম তোমাক উত্তৰা প্ৰিয়ে মোৰ উত্তৰা সুন্দৰী কাল মোৰ আহে কচ্ছপি নিয়তিয়ে মোক মাতিছে খগনে পলম নকৰিবা প্ৰিয়ে যৌৱনৰ প্ৰেম প্ৰীতি আজি যোৱা পাহৰা আজি খব মোৰ শেষ দেখা তোমাৰ লগত বিদায় প্ৰিয়ে বিদায় প্ৰিয়ে বিদায় প্ৰিয়ে বিদায়